আৰু মই আজি এইটো ভিডিঅ'টো ভাবিছোঁ এটা ব্যতিক্ৰমী ভিডিঅ' বনাম আপোনালোকক পথাৰৰ সোঁ মাজত আনবক্সিং কৰি দেখুৱাম আজি ৰিয়েলমি টুৱেন চি টুৱেণ্টি ফাইভ ৱাই আৰু এফিউ মাৰি থে পানেই পানী যাওঁ বোকা নাই যায় চেক্টাৰ কিডত যায় কাবি পিছে পথাৰত এতিয়াও পানী আছেই দেই পানী আপোনালোকে শুকোৱা নাই একেবাৰে আন বছৰ এইবিলাক পানী শুকাই যায় এইবছৰ বৰষুণ দিলে যে মাঘৰ ঢাতত সেইকাৰণে বৰষুণৰ পানী অলপ জমা হৈ আছে নহ'লে এইবিলাক পথাৰ শুকাই থাকে তো জেগাটো ভাল কোনখিনি হ'ব মই এতিয়া জাপ মাৰি যাবলৈ এনেকৈ বোকা গোটেই তেনেকৈ কৈ পেলাই জাপ মাৰিলোঁ তাৰপিছত এইডোখৰহে এতিয়া বিৰাট আহি গ'লোঁ জাপ মাৰি এটা ভাল প্লেচ এটা চাই লওঁ আৰু আজিৰ উদ্দেশ্যটো হৈছে পথাৰলৈ অহা মানে ফাগুনৰ পথাৰখন মই আপোনালোকক উদং পথাৰখন দেখাবলৈ ট্ৰাই কৰিছোঁ ট্ৰাই কৰা মানে কি চেষ্টা আপোনালোকক দেখুৱাম বুলি আজি ভাবিলোঁ ফাগুনৰ উদং পথাৰখননো কেনেকুৱা হয় তো ফাগুনৰ উদং পথাৰখন দেখালোঁ গোটেই চাই পেলাই উদং পথাৰ পথাৰ এখন পথাৰখন এইখন আমাৰ মানে গাঁও পথাৰখন আৰু ত' মই আহি এটা প্লেচ মানে অলপ বিচাৰিছোঁ কোনডোখৰত বহিলে ভাল হ'ব তাতে বহি অকণমান গপ চপ আপোনালোকক কথা চথা পাতিম ত' পথাৰখন আহি মেলি ঠিক এইখিনি গোবৰে আছিলে গছকিয়ে পালোঁ চাগে তোক মই ভাবিছোঁ ইয়াতে বহোঁ ভাবিলে ভাল হ'ব বহিলেও এতিয়া অকণমান দেখাই লওঁ তাহাঁতক হেল্ল' এভ্ৰিৱান মই ত্ৰিবেণীয়ে স্বাগতম জনাইছোঁ সমন্বয় ইউটিউব চেনেলৰ অন্য এটা মজা ইণ্টাৰেষ্টিং আনবক্সিং মোবাইলৰ ভিডিঅ' লৈ আৰু আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বৰ্তমান মই এতিয়া আছোঁ পথাৰৰ সোঁ মাজত আৰু মোৰ চাৰিওফালে কেৱল উদং পথাৰ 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 এয়া নৰাবিলাক এই নৰাবিলাকো বৰ্তমান ভাঙি পৰিছে তললৈ সময়ৰ সোঁতত ইও বিলীন হৈ যাব পথাৰত তো আমি মানোনো কি বস্তু গতিকে আজিৰ ভিডিঅ'টো ব্যতিক্ৰমী হ'বলৈ গৈ আছে এটা মোবাইল মই লৈ আহিছোঁ মোবাইলটো আনিছোঁ মই জিঅ' ডিজিটেল ষ্ট'ৰ লাইফ ষ্ট'ৰৰ পৰা আৰু মোবাইলটো মই যিহেতু দোকানৰ পৰা ক্ৰয় কৰি কঢ়িয়ণাখিনি মই ভিডিঅ' নকৰিলোঁ আৰু মই আজি এইটো ভিডিঅ'টো ভাবিছোঁ এটা ব্যতিক্ৰমী ভিডিঅ' বনাম আপোনালোকক পথাৰৰ সোঁ মাজত আনবক্সিং কৰি দেখুৱাম আজি ৰিয়েলমি টুৱেন চি টুৱেণ্টি ফাইভ ৱাই আৰু এই মোবাইলটো মই পূৰা চিল্প পেক আছে চাই লওক আপোনালোকে পথাৰৰ সোঁ মাজত আজি ইয়াক আনবক্সিং কৰিম তেনে আহক আনবক্সিংটো আৰম্ভ কৰোঁ এইটো হৈছে ৰিয়েলমি চি টুৱেণ্টি ফাইভ ৱাই আৰু এইটো খুব নতুন ফোন ইয়াৰ মেকে এইটো দুই তাৰিখ দুই মাহ বাইছ চনৰ এইটো মানে মেকিং ডেট তো আৰু ইয়াক আনবক্সিং কৰি লওঁ তাৰপিছত ইয়াত ফিচাৰখিনি কৈ থাকিম কি কি আছে কি নাই কিমান দাম সকলোখিনি এপছত কৈ আছোঁ এতিয়া ইয়াক আনবক্সিং কৰোঁ এখন চাকৰি উলিয়াই ল'লোঁ তো ব্ৰেকটো এইটো কাম নাই ছাইড কৰি লওঁ ইয়াক এতিয়া আনবক্সিং কৰিবলৈ হ'লে চিলটো কোনফালে আছে তো এই গ'ল প্ৰায় হৈ গ'ল এতিয়া মোবাইলটো আপোনালোকক দেখুৱাই আছোঁ তো আহক এইটো এটা ব্যতিক্ৰমী ভিডিঅ' আগতে কোনো চাগৈ এনেকুৱা পথাৰৰ মাজত কোনো মোবাইল আনবক্সিং কৰা নাই ইয়াৰ প্ৰথম আপোনালোকে দেখিবলৈ পাইছে আৰু বেলেগতকৈ বেলেগ হ'বলৈ গৈ আছে মোৰ এইটো আনবক্সিং ভিডিঅ'টো গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে লাইক কৰিব শ্বেয়াৰ কৰিব নহ'লে জেং কৰি দিম ইমান কষ্ট কৰিম বুলি পঠাত আহিছোঁ হয় ওলা ওলা হৈ গ'ল এইটো দলিয়াই দিলোঁ এনেকৈ তাৰপিছত এইটো কিবা কি আহিছে এইটো এইবোৰ কিবা ডকুমেণ্টেশ্যন আহিছে এইবোৰ আমাৰ কাম নাই এইবিলাক নাই এইবোৰ কাম নাই ইয়াতে চাগে চিম জেগটো প্ৰিণ্টটো আহিছে এইটো তাৰপিছত কেচি টিপি কেচিং নাই হা দেখোন তাৰপিছত এইটো মোবাইলটো আমাৰ মোবাইলটো মেইন এইটো হৈছে ৰিয়েলমি চি টুৱেণ্টি ফাইভ ৱাই ৰ মোবাইলটো ওলাই লওঁ এইটো ৰাইজ এইটোৱে হৈছে ৰিয়েলমি চি টুৱেণ্টি ফাইভ ৱাই কালাৰটো কি আছিলে চাব লাগিব পাহৰিয়ে গৈছোঁ মই এইটো মেটেল গ্ৰে হয় ত' এইটোৱেই হৈছে ৰিয়েলমি চি টুৱেণ্টি ফাইভ ৱাই মেটেল গ্ৰে আৰু ইয়াৰ লগত কি কি আহিছে এইটো ধৰি লওঁ ইয়াৰ লগত এডাল চাৰ্জাৰ আহিছে এইটো ইউ এছ বি টো ইউ এছ বি কেবল হয় এডাল মই ভাবিছিলোঁ এইডাল টাইপ চি হ'ব নেকি টাইপ চি নহয় এইটো ইউ এছ বি হয় এইটো টাইপ ছিক্স হোৱা হ'লে ভাল হ'লহেঁতেন তো ইয়াৰ লগত আৰু একো নাই বছ ইমানেই ত' চাৰ্জাৰডাল কিমান ৱাটৰ ধৰিব মানে এইটিন ৱাটৰ এডাল এই চাৰ্জাৰটো এইটিন ৱাটৰ চাৰ্জাৰ তাৰপিছত ফিফটি এম পি মেইন কেমেৰাটো আৰু পাঁচ হাজাৰ এম এ এইচৰ বেটেৰী আহিছে ইয়াৰ লগত ফিংগাৰপ্ৰিণ্ট চেঞ্চৰ আছে মানে আছে আৰু ডিছপ্লেটো ছিক্সটিন পইণ্ট ফাইভ মানে ছিক্স পইণ্ট ফাইভ ইঞ্চৰ হয় এইটো ফোনটো পতাপত এতিয়া অন কৰি লওঁ অন হৈ গ'ল বহুত কুইক অন হৈ গ'ল আপোনালোকে দেখিছেনে ৰিয়েলমিটো এইটো অলপ ৰ'দৰ কাৰণে দিগদাৰ হৈছে বহুত চোকা ৰ'দ দিছে যিহেতু বেলুত দেখিছেনে কিমান টেক টেককৈ দেখিছে ফোন অপেন হৈ গ'ল ৰিয়েলমি আহি গ'ল ত' ইয়াক আনবক্সিং এতিয়া আৰম্ভ কৰোঁ চিলটো ব্ৰেকিং কৰি দিওঁ এক দুই তিনি চিল মই কাটি দিলোঁ ত' হৈ গ'ল ফোন ছেট আপ কৰি পতাপত এইখিনি আহি গ'ল ইয়াৰ ডিটেইলছ গোটেই এপছখিনিয়ে এতিয়া দেখাব চু হৈছে নাই আন্ধাৰ ৰ'দৰ কাৰণে অকণমান দিগদাৰ হৈছে ত' দেখুৱাবৰ কাৰণে কি ওলাইছে কি নোলাইছে ত' গাইজ ফোনটো এইটো হৈ গ'ল ক্লিয়াৰ চেটআপ এইটোৱেই হৈছে ৰিয়েলমি চি ৱাই চি টুৱেণ্টি ফাইভ ৱাই ডুৱেল চিম ত' চিম কাৰ্ড শ্লটটো কি আহিছে চাব লাগিব ওলাই কিনে চিমক্ল চিম্পুলৰ ৰ'দেড হৈছে যিহে তো এইফালে দেখাব লাগিব এইখন ত' গাই যে এইখন ডেডিকেটেড চিম চলত আহিছে ইয়াত মেমৰি এক্সপেণ্ডেবল কৰিব পৰা যাব ত' ভাল কথা এনে মোবাইলটো ফ'ৰ জিবি ছিক্সটি ফ'ৰ জিবি ভেৰিয়েণ্টৰ হয় এইটো ত' আনবক্সিং হৈ গ'ল বক্সিং ভিডিঅ'টো কেনেকুৱা লাগে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ